হেল্ল' বন্ধুসকল, সকলোকে স্বাগতম মোৰ চেনেলত। আজি মই আপোনালোকক ক'ম ডাঙৰ ডাঙৰ ইউটিউবাৰসকলে ইউটিউবৰ পৰা কেনেকৈ টকা ইনকাম কৰে। বন্ধুসকল, আপোনালোকে হয়তো নাজানে যে ইউটিউবাৰসকলে ইউটিউবৰ পৰা কেনেকৈ টকা ইনকাম কৰে। গতিকে বন্ধুসকল, আজি মই আপোনালোকক এনেকুৱা 4টা পদ্ধতিৰ বিষয়ে ক'ম যে ডাঙৰ ডাঙৰ ইউটিউবাৰসকলে ইউটিউবৰ পৰা কেনেকৈ টকা ইনকাম কৰে। গতিকে বন্ধুসকল, ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ চাব আৰু যেতিয়া এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেখেতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। বন্ধুসকল, তেতিয়াহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমত যিটো আছে গুগল এডচেন্স। গুগল এডচেন্সৰ কথা আমি সকলোৱে জানো যে আমি যেতিয়া ইউটিউবত ভিডিঅ' দেখোঁ তেতিয়াহ'লে ভিডিঅ' দেখাৰ সময়ত কিছুমান এড আমি দেখিবলৈ পাওঁ। যেতিয়া ভিডিঅ' আমি আৰম্ভ কৰোঁ তেতিয়াহ'লে গুগলৰ পৰা কিছুমান এড আমাৰ ইউটিউবত আহি যায়। সেই এডবিলাক আমি দেখোঁ। সেই এড দেখাৰ বিনিময়তহে ইউটিউবাৰসকলে টকা ইনকাম কৰিব পাৰে। গতিকে বন্ধুসকল, এইটো আমি সকলোৱে জানো যে এইটো এডচেন্সৰ জৰিয়তে প্ৰায় ইউটিউবাৰসকলেই টকা ইনকাম কৰে। এই এডচেন্সৰ কাৰণে আপোনালোকে কি কৰিব লাগিব? যদি আপোনালোকে নতুন ইউটিউব খোলে তেতিয়াহ'লে আপোনালোকৰ ইউটিউবত 4,000 ঘণ্টা আৰু 1,000 ছাবস্ক্ৰাইব হ'ব লাগিব 1 বছৰৰ ভিতৰত, 12 মাহৰ ভিতৰত। তেতিয়াহ'লে আপোনালোকে এডচেন্সৰ লগত কানেক্ট হ'ব পাৰিব। এইটোতো আপোনালোকে সকলোৱে জানে। বলক তেতিয়াহ'লে আৰু 3টা এনেকুৱা টিপছ মই আপোনালোকক আজি শিকাই দি আছোঁ। 2 নম্বৰ যিটো আছে স্পনচাৰশ্বিপ। যিবিলাক ইউটিউবাৰ ভাল ইউটিউব আছে বা যিবিলাকৰ ইউটিউবত বহুত ভিউজ আহে, যেনেকৈ ধৰক আমাৰ অসমত ডিম্পু বৰুৱা, তেখেতৰ ইউটিউবটোত বহুত ভাল আৰু বহুত ভাল ভিউ আহে, বহুত ভিউ আহে। আৰু ধৰক আছাম ভইচ বা আমাৰ ছানী গল্ডেন আছে, এখেতৰ ইউটিউবত বহুত ভিউজ আহে। গতিকে এনেকুৱা ইউটিউবাৰসকলকহে স্পনচাৰশ্বিপ দিয়া হয়। স্পনচাৰশ্বিপ কি হয় বন্ধুসকল? যেতিয়া আপোনালোকে স্পনচাৰশ্বিপ আৰম্ভ কৰিব তেতিয়াহ'লে আপোনালোকৰ এটা কোম্পানীৰ লগত জড়িত হ'ব লাগিব। সেই কোম্পানীয়ে আপোনালোকক স্পনচাৰশ্বিপ দিব। যেনেকৈ আমাৰ ডিম্পু বৰুৱাৰ ইউটিউবত চাব জইন বুলি লিখা আছে, এইটোৱে স্পনচাৰশ্বিপৰ লক্ষণ। স্পনচাৰশ্বিপ দিয়াৰ লগে লগে কি কৰিব? সেই কোম্পানীবিলাকে ধৰক নতুন এপ্লিকেশ্যন ওলালে বা নতুন এপছ বা প্ৰডাক্ট ওলালে, সেই প্ৰডাক্টটো যে ক'ব, কোম্পানীৰ পৰা মেছেজ দিব যে আপোনাক মই $50 বা $30 দিম, মোৰ এপছটো ৰিভিউ কৰি দিয়ক। তেতিয়াহ'লে কোম্পানীৰ লাভ হ'ব আৰু আপুনি তাৰ পৰা টকা ইনকাম কৰিব পাৰিব। 3 নম্বৰত আহিছে এফিলেট মাৰ্কেটিং। এফিলেট মাৰ্কেটিং সবাতোকৈ ভাল, এইটো আপুনি কৰিব পাৰে। ধৰক আপোনাৰ ইউটিউবত যদি বহুত ভিউজ আহে তেতিয়াহ'লে আপুনি এফিলেট মাৰ্কেটিং কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব। ধৰক ফ্লিপকাৰ্টত আছে এফিলেট মাৰ্কেটিং বা গেজেট বা এমাজনৰ পৰা এফিলেট মাৰ্কেটিং আছে। এইটোৰ কাৰণে কি কৰিব পাৰিব আপোনালোকে বন্ধুসকল? কিছুমান প্ৰডাক্টৰ আপোনালোক ভিডিঅ' বনাব প্ৰডাক্টৰ ওপৰত, আৰু সেই প্ৰডাক্টৰ যিটো লিংক আছে কিনিবলৈ, সেই লিংকটো আপোনালোকৰ ডিছক্ৰিপশ্যন বক্সত দি দিব। যেতিয়াই কোনো গ্ৰাহকে সেই প্ৰডাক্টটো আপোনালোকৰ লিংকৰ পৰা ক্লিক কৰি কিনিব, তাৰ পৰা কিবা এটা % আপোনালোকৰ একাউণ্টত সোমাব। গতিকে এইটো এটা বহুত ভাল। আপোনালোকে সৰু ইউটিউবৰ বা যিবিলাকৰ ইউটিউবৰ মনিটাইজেশ্যন অন হোৱা নাই, তেখেতেও এইটোৰ জৰিয়তে টকা ইনকাম কৰিব পাৰিব। 4 নম্বৰত বলক প্ৰডাক্ট ৰিভিউ। প্ৰডাক্ট ৰিভিউ হ'ল এনেকুৱা এটা ধৰক কিছুমান নতুন মোবাইল লঞ্চ হৈছে। মোবাইল লঞ্চ হোৱাৰ পিছত আপোনালোকক যিবিলাক ভাল ইউটিউব আছে, সেই ইউটিউববিলাকক যে কোম্পানীয়ে যে ৰিকুৱেষ্ট কৰিব যে এই মোবাইলটো আপোনাৰ নতুন লঞ্চ হৈছে, তে এইটো আপুনি আনবক্সিং কৰি দিয়ক। যেতিয়া আপোনাক ক'ব যে আনবক্সিং কৰি দিবলৈ, তেতিয়াহ'লে সিহঁতে আপোনালোকক মোবাইলটো পাৰ্চেল হিচাপে পঠাব। যেতিয়া আপোনালোকে মোবাইলটো খুলি মেলি সকলো আপোনালোক দেখাই দিব যে মোবাইলটো এনেকুৱা কাম চলে। গতিকে সেই মোবাইলটো দেখাই দিয়াৰ পিছত সেই কোম্পানীবিলাকে আপোনালোকৰ পৰা মোবাইলটো কেতিয়াও লৈ নাযায়। আপোনালোকক মোবাইলটো গিফ্ট হিচাপে দি দিব। গতিকে আপোনালোকে লেপটপ পাব পাৰে বা নতুন মোবাইল ইয়াৰ জৰিয়তে পাব পাৰে। গতিকে বন্ধুসকল, এই 4টা আজি মই চেক্ৰেট আপোনালোকৰ সন্মুখত কৈছোঁ। এইবিলাকৰ জৰিয়তে ডাঙৰ ইউটিউবাৰসকলে কিন্তু টকা ইনকাম কৰিব পাৰে। গতিকে বন্ধুসকল, হয়তো আপোনালোকে ইয়াৰ পৰা নতুন কিবা এটা শিকিব পাৰিলে। গতিকে ভিডিঅ'টো যদি ভাল লাগি থাকে তেতিয়াহ'লে এটা লাইক দিব আৰু অৱশ্যই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। হ্যালো বন্ধুরা, সবাইকে স্বাগতম আমার জমিন টিভি চ্যানেলে।
আজকে আমি এভাবে লাইভ আসার একটা কারণই হলো যে আপনারা হয়তো অনেকে জানতে চাইছেন যে যে এনআরসি নিয়ে সংটা ছিল সেই সংটার মানে গায়ককে। তো বন্ধুরা, সেই সম্পর্কে বলার আগে আমি আপনাদেরকে একটা গিফটের কথা বলতে চাই যে আমার যে এই যমুনা টিভি চ্যানেলটা আছে, যে ওই চ্যানেলটা আমি খুলেছিলাম, তো ওই চ্যানেলটা কিছু টেকনিক্যাল প্রবলেম চলতেছে, যে প্রবলেমের জন্য আমার চ্যানেলটা বন্ধ হওয়ার সম্ভাবনা আছে। তো বন্ধুরা, আজকে আমি আপনাদেরকে একটা